চ' আমি লাষ্ট ক্লাছত পঢ়িছিলোঁ কুলম শ্ল' কুলম শ্ল' এন ভেক্টৰ ফৰ্ম আৰু এটা প্ৰব্লেম কৰিছিলোঁ ঠিক আছে চ' আজি এই লেকচাৰ নাম্বাৰ থ্ৰীত আমি ষ্টাৰ্ট কৰিম ফ'ৰ্চেছ বিটুইন মাল্টিপল চাৰ্জেছ চ' টপিকটো ষ্টাৰ্ট কৰাৰ আগতে জাষ্ট কুৱেশ্যন এটা সুধি লৈছোঁ তোমালোকক যাতে আমাৰ টপিকটো পঢ়াত বেছি ইজি হয় অ'কে ধৰা হ'ল তোমাৰ হাতত দুটা চাৰ্জ আছে এটা কিউ ওৱান আৰু এটা কিউ টু চাৰ্জ অ'কে চ' দুইটা চাৰ্জ পজিটিভ চাৰ্জ এতিয়া মই যদি সোধো তোমাক দুইটাৰ মাজত ফ'ৰ্চ লাগিব কিন্তু কি ফ'ৰ্চ লাগিব ত' আনচাৰটো কি হ'ব যদি দুয়োটা পজিটিভ চাৰ্জ হয় আনচাৰটো হ'ব ৰিপালচিভ ফ'ৰ্চ ঠিক আছে ৰিপালচিভ ফৰ্চ অ'কে এতিয়া চাওক যদি তোমাক সোধে এই ফ'ৰ্চটোৰ ডিৰেকশ্যন কোনপিনে থাকিব তো ডিৰেকশ্যনটো হ'ব দুটা ডিৰেকশ্যন থাকিব আচলতে কিউ ওৱানে কিউ টুক ফ'ৰ্চ দিব কোনটো দিশে দিব এইপিনে আৰু কিউ টুৱে কিউ ওৱানক ফ'ৰ্চ দিব বা ঠেলিব এইপিনে ঠিক আছে এতিয়া এই ফ'ৰ্চটোৰ নাম কি হ'ব যোৱা লেকচাৰটোত আমি পঢ়িছোঁ যদি চোৱা নাই তোমালোকে চাই ল'বা চ' ইয়াতে যোনটো ফ'ৰ্চটো লাগিব এইটো ফ'ৰ্চ হ'ব এফ অন ওৱান বাই টু আৰু এইটো ভেক্টৰ হ'ব বিক'জ ডিৰেকশ্যন আছে চ' এই ফ'ৰ্চটো কি নাম দিবা এফ অন টু বাই ওৱান অ'কে এতিয়া চোৱা এই ছেটআপটো মই ইপিনে ভালকৈ আঁকি লৈছোঁ কিউ ওৱান কিউ টু অ'কে চ' এতিয়া চোৱা ধৰা হ'ল যদি কিউ ওৱানে কিউ টুক ফ'ৰ্চ যিমান দিলে সেইটো কনচিডাৰ কৰোঁ আৰু কিউ টুয়ে কিউ ওৱানক যিমানখিনি দিলে সেইটো আমি কনচিডাৰ নকৰোঁ জাষ্ট ফৰ দ্য চেক আই এম চেং ত' কিউ ওৱানে কিউ টুক ফ'ৰ্চ দিব এইটো ডিৰেকশ্যনত এইটো আমি কনচিডাৰ কৰিছোঁ অলপ পিছত গম পাবা কিউ এইটো কৰা নাই এতিয়া চোৱা এই ফ'ৰ্চটো কিমান হ'ব এফ টু ওৱান অ'কে চ' এই ফ'ৰ্চটো কিমানখিনি হ'ব যদি তোমাক এমাউণ্টটো সোধোঁ তুমি কি ক'বা কুলম শ্ল লগাই দিয়া আনচাৰ পাই যাবা এতিয়া কুলম শ্ লয় কি কৈছিলে যে যদি দুটা চাৰ্জ থাকে এটা কিউ ওৱান আৰু এটা কিউ টু এই দুটাৰ মাজত যিমান ফ'ৰ্চ লাগিব সেইখিনি কিমান হ'ব কে ইন টু কিউ ওৱান কিউ টু বাই আৰ স্কুৱাৰ আচলতে কিউ ওৱান আৰু কিউ টুৰ মডিউলাৰ্চ ল'ব লাগিব মেগনেটিউড অ'কে চ' কে মানে কিমান হ'ব কে হ'ব ওৱান বাই ফ'ৰ পাই এফ চেলৰ নট গুড এতিয়া চাওক যদি ইয়াতে কিউ ওৱানে কিউ টু ফ'ৰ্চ দিয়ে বুলি কওঁ এফ টু ওৱান ত' এফ টু ওৱান কিমান হ'ব তোমাৰ এফ টু ওৱান মই ইয়াতে লিখি দিছোঁ এফ টু ওৱান হ'ব ইজ ইকুৱেল টু ত' কে কিউ ওৱান কিউ টু বাই এতিয়া ডিচটেঞ্চটো লাগিল এতিয়া মই ডিষ্টেঞ্চটো ধৰি লৈছোঁ যেনিবা আৰ ওৱান টু চ' আৰ ওৱান টু স্কুৱেৰ গুড এতিয়া ইয়াতে যদি মই ভেক্টৰ লগাই দিওঁ ভেক্টৰ লগালে ইপিনে এনেকৈ এটা ফেক্টৰ লগাব লাগিব কিন্তু ৰাইট চাইডে আমি ভেক্টৰটো লগাম এটা ইউনিট ফেক্টৰ চ' ইউনিট ফেক্টৰটো হ'ব আৰ ওৱান টু কেপ গুড এতিয়া আমাৰ টপিকটোলৈ আহোঁ ফ'ৰ্চেছ বিটুইন মাল্টিপল চাৰ্জেছ কি হয় ইয়াতে দুটাতকৈ বেছি চাৰ্জ থাকিব যেনেকৈ কিউ ওৱানে কিউটোক ফ'ৰ্চ দি আছিলে ধৰা হ'ল আৰু এটা মই চাৰ্জ লৈছোঁ ইয়াতে কিউ থ্ৰী বুলি চ' কিউ থ্ৰীয়েও কিউটোক ফ'ৰ্চ দিব চ' কিউ থ্ৰীয়ে এফ কিউ টুক কিমান ফ'ৰ্চ দিব সেইটোৰ কাৰণে আমি কি কৰিছোঁ ফ'ৰ্চটোৰ ডিৰেকশ্যন লৈ লৈছোঁ প্ৰথমে চ' ফ'ৰ্চটো কিমান হ'ব এফ অন ওৱান বাই থ্ৰী চ' এইটো হ'ব তোমাৰ এফ ওৱান থ্ৰী ফ'ৰ্চ যোনটো ফ'ৰ্চ কিউ টুক দিব কোনে কিউ থ্ৰীয়ে চ' এফ ওৱান থ্ৰীৰ ভেলু কিমান হ'ব কোৱা এফ ওৱান থ্ৰীৰ ভেলু হ'ব কে কিউ থ্ৰী কিউ টু বাই ডিষ্টেঞ্চটো লাগিল কোনটো ডিচটেঞ্চ কিউ থ্ৰী আৰু কি টুৰ মাজৰ ডিচটেঞ্চ চ' ডিষ্টেঞ্চটো কিমান হ'ব ডিচটেঞ্চটো হ'ব তোমাৰ ধৰা ধৰি লৈছোঁ মই আৰ থ্ৰী টু বুলি চ' এনেকৈ মই লিখি ল'ব পাৰোঁ আৰ থ্ৰী টু অ'কে চ' এতিয়া ধৰা মই আৰ থ্ৰীটো লিখিছোঁ বিকজ থ্ৰীৰ পৰা মই টুলৈকে আহিছোঁ ইমানখিনি ডিচটেঞ্চ গুড ত' এতিয়া ইয়াৰ পৰা আমি কি পাব পাৰোঁ এই যে এফ ওৱান থ্ৰীৰ ওপৰত ভেক্টৰ লগালোঁ তো ইপিনেও চিমিলাৰলি আমি ভেক্টৰ লগাব লাগিব ত' সেইটো হ'ব ইউনিট ভেক্টৰ চৰি এইটো থ্ৰী টু হ'ব অ'কে ঠিক তেনেকৈ যদি আৰু এটা চাৰ্জ থাকে ইয়াত সেই চাৰ্জটো ধৰা ইয়াতে আছে কিউ ফ'ৰ বুলি চ' এই কিউ ফ'ৰ চাৰ্জটোৱেও কিউ টোক ফ'ৰ্চ দিব এইটো ডিৰেকশ্যনত অ'কে চ' এই ফ'ৰ্চটো কিমান হ'ব এফ অ'ন টু বাই ফ'ৰ অ'কে চ' ভেক্টৰ এটা দি দিব পাৰে ওপৰত অ'কে ত' এতিয়া ইয়াৰ এফ টু ফ'ৰৰ ভেলিউটো লিখি লওঁ অ'কে চ' এফ টুৰ ভেলিউটো হ'ব এফ টু ফ'ৰ ইজ ইকুৱেল টু কে কিউ টু তাৰপিছত কিউ ফ'ৰ তাৰপিছত ডিভাইডেড বাই এই ডিচটেঞ্চটো লাগিল এই ডিচটেঞ্চটো কিমান ল'ম আৰ ফ'ৰ টু বুলি লৈ লৈছোঁ মই অ'কে চ' এইটো হ'ব তোমাৰ আৰ ফ'ৰ টু স্কুৱাৰ ঠিক আছে ত' ইয়াতে ইউনিট ফেক্টৰটো হ'ব আৰ ফ'ৰ টু কেপ ত' এইটো হ'ব লাগিছিলে টু থ্ৰী আৰু এইটো হ'ব ফ'ৰ্চ অ'ন টু বাই ওৱান চ' ইয়াতে আমি যদি আৰু এনেকৈ চাৰ্জ লওঁ কিউ ফাইভ কিউ ছিক্স যিমান ইচ্ছা সিমান ল'ব পাৰা ত' ঠিক তেনেকৈ তুমি ফ'ৰ্চবোৰ পাই যাবা ফ'ৰ্চবোৰ কোনে কাক দি আছে কিউ ওৱান কিউ ফ'ৰ কিউ থ্ৰীয়ে কিউ টোক দি আছে এতিয়া যদি তোমাক সোধে ট'টেল ফ'ৰ্চ ট'টেল ফ'ৰ্চ কিমান দি আছে কাক কিউ টোক চ' ট'টেল ফ'ৰ্চ অন কিউ টু কিমান হ'ব তোমাৰ আনচাৰটো তুমি কি কৰিবা গোটেইকেইটা ফ'ৰ্চক চাম কৰিবা কি চাম ভেক্টৰ চাম ভেক্টৰ চাম মানে ইমানো ডাঙৰ বস্তু নহয় বুজি পাবা ইজি হয় ফেক্টৰ চাম ত' কি পাবা ট'টেল ফ'ৰ্চটো তোমাক কি দিব ভেক্টৰ চাম কৰিব লাগিব কাক এইটো হ'ল ট'টেল ফ'ৰ্চ এফ বুলি লিখিছোঁ এফ ভেক্টৰ হ'ব চ' এইটো হ'ব তোমাৰ এফ টু ওৱান ভেক্টৰ প্লাছ এফ টু থ্ৰী ভেক্টৰ প্লাছ এফ টু ফ'ৰ ভেক্টৰ আৰু যদি এনেকৈ বেছি চাৰ্জ থাকে তেতিয়াহ'লে তোমাৰ আৰু বেছি ফ'ৰ্চ পাবাচ ডট ডট লিখি দিছোঁ মই অ'কে ত' তুমি ইয়াতে কি লিখিলা ট'টেল ফ'ৰ্চৰ কাৰণে বা নেট ফ'ৰ্চৰ কাৰণে তুমি গোটেইকেইটা ফ'ৰ্চক ফেক্টৰিয়েলি যোগ কৰিলা ঠিক আছে তো ইয়াৰ পৰা আমি এটা চেণ্টেঞ্চ লিখিব পাৰোঁ চেণ্টেঞ্চটো হ'ব তোমাৰ যে দ্য ফ'ৰ্চ দ্য ফ'ৰ্চ অ'ন এনি চাৰ্জ অ'কে এনি চাৰ্জ মানে ইয়াতে ধৰি লৈছোঁ কিউ টু চাৰ্জ Due to a number of charges okay, is the vector sum, is the vector sum of all the forces acting. এক্টিং অন ডেট চাৰ্জ অ'কে ছ' তুমি কি পাবা ট'টেল ফ'ৰ্চ বা নেট ফ'ৰ্চটো এফ ইজ ইকুৱেল টু আৰু গোটেইকেইটা ফৰ্চৰ ফেক্টৰ চাম এতিয়া মই এটা ইম্পৰ্টেণ্ট কথা কৈ আছোঁ চোৱা ধৰা হ'ল গোটেইকেইটা ফ'ৰ্চ এনেকৈ আছে মই আকৌ এবাৰ ডায়েগ্ৰামটো ড্ৰ কৰি দিছোঁ ত' এইটো আছিলে তোমাৰ কিউ টু চাৰ্জ যেনিবা এইটো ধৰা কিউ ওৱান চাৰ্জ তাৰপিছত ইয়াতে ধৰা তুমি কিউ থ্ৰী লৈছা এনেকৈ য'ত যেনেকৈ লোৱা ইচ্ছা নিজৰ কিউ ফ'ৰ লৈছা অ'কে ত' এইটো ডিৰেকশ্যন আছিল এনেকৈ এইটো ডিৰেকশ্যন আছিল এনেকৈ আৰু এইটো ডিৰেকশ্যন আছিল এনেকৈ চ' এইটোৰ নাম দিছিলা ফ'ৰ্চ অন ওৱান বাই টু আৰু এইটোৰ নাম দিছিলা ফ'ৰ্চ অন ওৱান বাই থ্ৰী আৰু এইটোৰ নাম দিছিলা ফ'ৰ্চ অন ওৱান বাই ফ'ৰ গ' এতিয়া চোৱা ছিম্পল কুৱেশ্যন এটা সুধিছোঁ যদি মই এই চাৰ্জটো এই কিউ থ্ৰী চাৰ্জটো ইয়াৰ পৰা আঁতৰাই দিওঁ তেতিয়া কি হ'ব এই মোৰ কুৱেশ্যনটো হৈছে আঁতৰাই দিয়াৰ পিছত এই ফ'ৰ্চটোৰ ওপৰত কিবা এফেক্ট পৰিব নেকি এই ফ'ৰ্চটো কাৰ কাৰণে আছে কিউ টুৰ কাৰণে আছে আৰু কিউ ওৱানৰ কাৰণে যদি মই এইটো আঁতৰাই দিওঁ তো এই ফ'ৰ্চটোৰ ওপৰত একো এফেক্ট নপৰে চ' মই যিকোনো এটা দুটা হওক আঁতৰাই দিলে এটাৰ কাৰণে আনটো ফ'ৰ্চৰ ওপৰত একো এফেক্ট নপৰে এফেক্ট নকৰে নপৰে ইন দ্য চেঞ্চ একো কম বেছি নহয় বা একো নহয় সেই ফ'ৰ্চটোৰ ঠিক আছে ত' ইয়াৰ পৰা আমি এটা চেণ্টেন্স লিখিব পাৰোঁ সেই চেণ্টেঞ্চটো হৈছে ইণ্ডিভিজুৱেল ফ'ৰ্চেছ ইণ্ডিভিজুৱেল ফ'ৰ্চেছ আৰ আন এফেক্টেড অ'কে চ' প্ৰত্যেকটা নিজা ফ'ৰ্চ আনএফেক্টেড হ'ব ডিউ টু দ্য প্ৰেজেঞ্চ অফ আদাৰ চাৰ্জেছ চ' যদি বেলেগ চাৰ্জ থাকে বা নাথাকে ইট ডাজেণ্ট মেটাৰ ত' ইহঁতৰ যোনটো ফ'ৰ্চ থাকিব সেইটো সিমানখিনিয়ে থাকিব অ'কে চিম্পুল আছিলে আৰু এই ছিম্পুল কনচেপ্টটোকে কি বুলি কয় চুপাৰ পজিশ্যন প্ৰিঞ্চিপল বুলি কয় ছুপাৰ পজিশ্যন প্ৰিঞ্চিপল চ' এই প্ৰিঞ্চিপলটো আমি যেতিয়া ইলেক্ট্ৰিক ফিল্ড পঢ়িম তেতিয়াও লাগিব আমাক অ'কে চ' এতিয়াতে ভালকৈ শিকি লোৱা ত' এইটোক ক'ব ছুপাৰ পজিশ্যন প্ৰিঞ্চিপল চ' ছুপাৰ পজিশ্যন প্ৰিঞ্চিপল কি কয় এটা ফ'ৰ্চৰ কাৰণে বা এটা চাৰ্জৰ কাৰণে আন টু চাৰ্জৰ গাত বা আন টু ফ'ৰ্চৰ গাত একো প্ৰভাৱ নপৰে চ' এইটোৱে হ'ল তোমাৰ ছুপাৰপজিচন প্ৰিন্সিপল ঠিক আছে আই হোপ তোমালোকে এইখিনি বুজি পালা ছ' আমি এতিয়া এটা কুৱেশ্যন কৰোঁ কুৱেশ্যনটো হৈছে তোমাৰ এন চি আৰ টি বুকৰ একজাম্পল ওৱান পইণ্ট ছিক্স অ'কে ছ' এইটো কুৱেশ্যন মই ইয়াতে লিখি লৈছোঁ চোৱা কুৱেশ্যনটো হৈছে কনচিডাৰ থ্ৰী চাৰ্জেছ কিউ ওৱান কিউ টু কিউ থ্ৰী ইটছ ইকুৱেল টু কিউ এট দ্য ভাৰ্টিছেছ অফ এণ্ড ইকুৱেটাৰেল ট্ৰায়েংগল অফ চাইড এল হোৱাট ইজ দ্য ফ'ৰ্চ অ'ন ইট চাৰ্জ কিউ উইথ দ্য চেম চাইন এছ কিউ প্লেছ এট দ্য চেণ্ট্ৰইড অফ দ্য ট্ৰায়েংগল এতিয়া চ' চেণ্ট্ৰইড শব্দটো তোমালোকে হয়তো নতুনকৈ শুনিব পাৰা বাট ইজি হয় একো ডাঙৰ শব্দ নহয় মই শিকাই দি আছোঁ কোনটো হয় চেণ্ট্ৰইড এটা ট্ৰায়েংগলৰ চা ধৰা হ'ল এইটো এটা ট্ৰায়েংগল চ' কুৱেশ্যনটো আমাক দিয়াই আছে যে এই ট্ৰায়েংগলটো হ'ল ইকুৱেটাৰেল ট্ৰায়েংগল ফাৰ্ষ্ট কথা ইকুইলেটাৰেল ট্ৰায়েংগল হয় চলিউচন লিখি দিছোঁ ইকুৱেটাৰেল ট্ৰায়েংগল অ'কে চ' এই ইকুইলেটাৰেল ট্ৰাইংগলটোৰ ভাৰ্টিচেছ মানে কৰ্ণাৰকেইটাত তিনিটা চাৰ্জিছে এটা কিউ ওৱান কিউ টু আৰু এটা কিউ থ্ৰী চ' তোমাক কৈছে কিউ ওৱান কিউ টু কিউ থ্ৰী গোটেইকেইটা কি হয় ইকুৱেল হয় আৰু কাৰ সমান হয় কিউ আৰ সমান হয় ত' এনেকৈ লিখিব পাৰে ত' তাৰমানে গোটেইকেইটা চাৰ্জ ইকুৱেল হয় এতিয়া চোৱা চেণ্ট্ৰতটো আমি আঁকি লওঁ কি হ'ল ক'ত আছে চেণ্ট্ৰত এইডাল লাইন যে আছে এইডাল লাইনৰ যদি তুমি একদম মাজৰ পইণ্টটো লোৱা এইটো হ'ব ত' তুমি এই মাজৰ পইণ্ট আৰু এনেকৈ এইটো কৰ্ণাৰৰ লগত জইন কৰি দিয়া ত' আৰু এইডাল লাইনৰ তুমি মাজৰ পইণ্টটো ল'বা এইটো হ'ব প্ৰবেবলি মাজৰ পইণ্ট ত' এনেকৈ এইটো জইন কৰি দিবা এইটোৰ লগত ত' এইডাল লাইনৰ মাজৰ পইণ্ট ল'বা আৰু এইটোৰ লগত এনেকৈ জইন কৰি দিবা অ'কে চ' এইটো হ'ব তোমাৰ ইকুইলেটাৰেল ট্ৰায়েংগলৰ ছেণ্ট্ৰইড এই চেণ্ট্ৰইডৰ নামটো মই যেনিবা চি বুলি দিলোঁ বা অ' বুলি দিব পাৰা এতিয়া চোৱা তোমাক কৈছে এই চেণ্ট্ৰইডটোত এটা চাৰ্জ আছে কেপিটেল কিউ কেপিটেল কিউ নামৰ চাৰ্জ এটা আছে যাৰ যোনটো ছাইন হ'ব ছাইনটো স্মল কিউ বা পজিটিভ চাৰ্জটোৰ সমান হ'ব অ'কে ত' ইয়াতে কিউ ওৱান চাৰ্জটো কাৰ সমান বুলি কৈছে কিউ আৰ সমান কিউ টু চাৰ্জটো কৈছে কিউ আৰ সমান আৰু কিউ থ্ৰীটো কৈছে কিউ আৰ সমান এতিয়া চোৱা তিনিটা চাৰ্জ পালা তিনিটা কৰ্ণাৰত মাজত এটা চাৰ্জ আছে চেণ্ট্ৰইডত সেইটো হ'ল কেপিটেল কিউ ত' তোমাক সুধিছে ফ'ৰ্চ কিমান লাগিব ক'ত এই পজিটিভ কেপিটেল কিউ চাৰ্জটোৰ গাত কিমান ফ'ৰ্চ লাগিব কাৰ কাৰণে লাগিব এই কিউ ওৱানৰ কাৰণে লাগিব কিউ টুৰ কাৰণে লাগিব কিউ থ্ৰীৰ কাৰণে লাগিব অ'কে চ' কিউ ওৱান টু এইটো কিউ ওৱান কিউ ওৱান টু পজিটিভ চাৰ্জ এই টুও পজিটিভ চ' ই ইয়াক কি কৰিব ৰিপালচিভ ফ'ৰ্চ দিব অ'কে চ' কোনটো ডিৰেকশ্যন ফ'ৰ্চটো দিব চোৱা ত' কিউ ওৱানে কিউ টুক ফ'ৰ্চ দিব এইপিনে তাৰমানে ঠেলিব বা ৰিপালচিভ ফ'ৰ্চ দিব এই ফ'ৰ্চটো কিমান হ'ব নাম এটা দি দিয়া ফ'ৰ্চ অ'ন কিউ বাই ওৱান ছ' মই এফ ওৱান বুলি লিখি দিছোঁ তো এতিয়া কি পাবা কিউ টুৱে কেপিটেল কিউক ফ'ৰ্চ দিব কোনটো ডিৰেকশ্যনত এইটো ডিৰেকশ্যনত এইটো কিমান হ'ব ফ'ৰ্চ এটা নাম দি দিয়া এফ টু ত' ঠিক তেনেকৈ কিউ থ্ৰীয়ে কেপিটেল কিউক ফ'ৰ্চ দিব এইটো ডিৰেকশ্যনত ত' এইটো কিমান হ'ব তোমাৰ এফ থ্ৰী গুড ত' তোমাক সুধিছে এই তিনিটা ফ'ৰ্চ কিমান হ'ব আৰু এই তিনিটা ফ'ৰ্চক যোগ কৰিলে ট'টেল যোনটো বাবা সেইটো আনচাৰটো সুধিছে তোমাক ঠিক আছে চাই লওঁ কি হয় কি নহয় তো তোমাক যদি এই ফৰ্চটো লাগে এফ টু ফৰ এক্সাম্পল এইটো এফ টু ফ'ৰ্চটো লাগে তেতিয়া তুমি কি কৰিবা এই ছেটআপটো মই ইয়াতে ড্ৰ কৰি দিছোঁ এইটো হ'ল তোমাৰ কিউ টু আৰু এনেকৈ আছে তোমাৰ এইটো কেপিটেল কিউ ত' এতিয়া ছাৰ এইটো হ'ব তোমাৰ এফ টু অ'কে চ' এইটো তোমাৰ এফ টু চাৰ্জ এতিয়া চোৱা এফ টু ফৰ্চটো কিমান হ'ব ইয়াৰ পৰা এই ফ'ৰ্চটো উলিয়াবৰ কাৰণে এফ টু ইজ ইকুৱেল টু কি লিখিবা কে কিউ টু কিউ বাই ডিষ্টেঞ্চটো লাগিল কোনখিনি ডিষ্টেঞ্চ এইখিনি ডিচটেঞ্চ এইখিনি ডিচটেঞ্চ কিমান হয় এইখিনি ডিচটেঞ্চ এতিয়া এইখিনি ডিচটেঞ্চ নাজানা আমি কি কৰিম ট্ৰিগন'মেট্ৰি ইউজ কৰিম কেনেকৈ চোৱা এইটো পইণ্টৰ নাম দিয়া যেনিবা এ এ টু দিয়া বি এ টু চি অ'কে চ' তোমাক ডিচটেঞ্চ লাগে কোনখিনি ইয়াৰ পৰা এইখিনিলৈকে ত' এইটো হ'ব বি ও বিচটেঞ্চ অ'কে বি স্কুৱাৰ কৰিব লাগিব তুমি এতিয়া তুমি যদি বি ইটো কেনেবাকৈ উলিয়াব পাৰা ত' তোমাৰ কামটো হৈ গ'ল তো বি ও কেনেকৈ উলিয়াবাচ আমি ইয়াতে ট্ৰিগনমেট্ৰী ইউজ কৰিম কেনেকৈ সেইটো চ এই ট্ৰাইংগলটোৰ ইকুৱেটাৰেল ট্ৰায়েংগল আৰু ইকুৱেটাৰেল ট্ৰাইংগলৰ এই যোনকেইটা কৰ্ণাৰ আছে এই কৰ্ণাৰ এংগলকেইটা কিমান ডিগ্ৰী হয় ছিক্সটি ডিগ্ৰী অ'কে চ' এইকেইটা এংগল ছিক্সটি ডিগ্ৰী ত' এইডাল হৈছে ট্ৰাইংগলটোৰ বাইচেক চৰি এংগলটোৰ বাইচেক্টৰ ত' এইটো এংগল কিমান হ'ব থাৰ্টি ডিগ্ৰী এতিয়া ইয়াতে যদি তুমি কস্থিতা লগোৱা কি পাবা আৰু তোমাক এটা ইনফৰ্মেশ্যন দিয়ে আছিলে কুৱেশ্যনটোত পঢ়া ভালকৈ ভাৰ্টিচেছ অফ এণ্ড ইকুৱেল ট্ৰায়েংগল অফ চাইড এল তো ট্ৰায়েংগলটোৰ প্ৰত্যেকটা ছাইড কিমান হয় এল লেংথৰ হয় ত' এইটো এল লেংথৰ হ'ব আৰু ইয়াৰ পৰা ইয়ালৈকেও লেংথটো এল হ'ব ঠিক আছে ত' ইয়াৰ পৰালৈকে লেংথ এল এতিয়া চোৱা এইটো আছিলে তোমাৰ চেণ্টাৰৰ পইণ্ট ত' ইয়াৰ পৰা ইয়ালৈকে লেংথটো কিমান হ'ব এল বাই টু হ'ব অফক'ৰ্চ ইয়াৰ পৰা ইয়ালৈকে লেংথটো কিমান হ'ব এল বাই টু এতিয়া কি কৰিবা এতিয়া ইয়াতে কচ থিতা লগাবা চ' কচ থাৰ্টি ডিগ্ৰী কিমান হ'ব তোমাৰ কচ থাৰ্টি মানে বেচ বাই হাইপ'টেনছ ইয়াতে বেচ কিমান আছে ইয়াৰ পৰা ইয়ালৈকে বেচ বেচ মানে হ'ব এল বাই টু আৰু হাইপ'টেনছ কিমান ইয়াৰ পৰা ইয়ালৈকে এইটো বি ও অ'কে কচ থাৰ্টি মানে কিমান হয় ৰুট থ্ৰী বাই টু ইজ ইকুৱেল টু এল এটা টু থাকিব এইটো বি ইউ থাকিব তো ক্ৰছ মাল্টিপ্লাই কৰা তুমি কি পাবা বি ইউ ইজ ইকুৱেল টু এইটো টু টু কাটি যাব তো এল বাই ৰুট থ্ৰী হ'ব এতিয়া চোৱা বি ইৰ ভেলু পাই গ'লা আমি এটা কথা জানো যদি ট্ৰাইংগলটো ইকুৱেটাৰেল ট্ৰাইংগল হয় তেনেহ'লে এইডাল লেংথ বি ইউ মানে আৰু এইটো যোনটো চি ইউ হ'ব আৰু এ ও গোটেইকেইটা ইকুৱেল হ'ব ত' কি গম পালোঁ যে বি ও ইকুৱেল টু এ ও ইজ ইকুৱেল টু চি ইউ এইটো হ'ব তোমাৰ ইকুৱেলেটাৰেল ট্ৰাইংগুলাৰ প্ৰপাৰ্টি ক্লাছ নাইন টেনত পাইছা তোমালোকে এতিয়া ছ বি যদি এলবাই ৰুট থ্ৰী হয় বাকীখিনি সেনেকুৱাই হ'ব তো তোমাক কি লাগিছিলে এফ টু লাগিছিলে চ' এফ টু কিমান পালা এতিয়া এফ টু ত' এফ টু পাবা তুমি কে কিউ টু কেপিটেল কিউ বাই বিউ স্কুৱেৰ এতিয়া বিউ মানে কিমান পালা এল বাই ৰুট থ্ৰী পালা চ' এল বাই ৰুট থ্ৰী স্কুৱাৰ পালা ইয়াৰ পৰা কি পাবা তুমি ইয়াৰ পৰা বা থ্ৰীটো ওপৰত গুচি যাব কে থ্ৰী কিউ টু মানেতো কিউ বুলি কৈছিল তোমাক চ' আমি লিখিব পাৰোঁ কিউ কেপিটেল কিউ বাই এল স্কুৱাৰ চ' এইটো হ'ব তোমাৰ এফ টুৰ ভেল্যু এতিয়া এই ভেল্যুটো মই হাইলাইট কৰি থৈছোঁ ত' তুমি পালা আচলতে এফ টু ঠিক তেনেকৈ আমি যদি এফ ওৱান উলিয়াব যাওঁ এফ ওৱানটো কেনেকৈ উলিয়াম এফ ওৱান ইজ ইকুৱেল টু কে চ' এইটো হ'ব তোমাৰ এফ ওৱান কে কিউ ওৱান কেপিটেল কিউ কিউ ওৱান কেপিটেল কিউ ডিভাইডেড বাই কিউ ওৱান আৰু কেপিটেল কিউৰ মাজৰ লেংথটো কিমান হয় এ অ' এ অ' এইখিনি লেংথ এ অ' তো এইটো হ'ব এ অ' স্কুৱাৰ ঠিক আছে তো আমি অলপ আগত পালোঁ বি ই মানে এ ইউ চ' বি মানে যদি এল বাই ৰুট থ্ৰী হয় এও মানে ছেইম হ'ব তো কি পাবা ইয়াৰ পৰা তুমি কে কিউ ওৱান কেপিটেল কিউ এল বাই ৰুট থ্ৰী হোল স্কুৱাৰ ত' ইয়াৰ পৰা তুমি লিখিব পাৰিবা কে থ্ৰীটো ওপৰত গুচি যাব থ্ৰী কিউ ওৱান মানেতো কিউ কৈছে তোমাক ইয়াতে চোৱা কিউ ওৱান এজিকুৱেল টু কিউ এইটো কুৱেশ্যনত দি আছে তো কি পাবা উ কেপিটেল কিউ বাই এল স্কুৱাৰ সেইটো হ'ব তোমাৰ এফ ওৱান এতিয়া চফ ওৱান পালা এফ টু পালা আৰু এফ থ্ৰী অ'কে চ' এফ থ্ৰীটো আমি উলিয়াব লাগিব তো এফ থ্ৰী উলিয়াবৰ কাৰণে কি কৰি পাইছো এফ থ্ৰী মই ইয়াতে লিখি লৈছোঁ এফ ওৱান মানে কিমান হ'ব তোমাৰ ঠিক আছে এফ থ্ৰী ইজ ইকুৱেল টু কি পাবা কে কিউ থ্ৰী কেপিটেল কিউ বাই এইখিনি লেংথ চোৱা এফ থ্ৰী কি পাবা এইটো এইটো হ'ল তোমাৰ এফ থ্ৰী ত' এফ থ্ৰীৰ কাৰণে কিউ থ্ৰী লাগিল কিউ থ্ৰী কেপিটেল কিউ আৰু এইখিনি লেংথ এইখিনি লেংথ কিমান তোমাৰ চি ই অ'কে চ' তুমি পাবা চি ইউ স্কুৱাৰ ঠিক আছে ত' তোমাৰ হৈ গ'ল চি ইউ এতিয়া চি ইউ মানে কিমান পাইছিলা বি ইউ ইজ ইকুৱেল টু চি ইউ চ' বি ইউ মানে এল বাই ৰুট থ্ৰী চি ইউ মানেও চেম হ'ব তো ইয়াতে আমি লিখি দিম চি ইউ ইজ ইকুৱেল টু কে কি কিউ থ্ৰী কিউ বাই চি ইউ ইজ ইউকুৱেল টু এল বাই ৰুট থ্ৰী হোল স্কুৱাৰ ত' ইয়াতে আনচাৰটো কি পাবা তুমি কে থ্ৰী কিউ কিউ থ্ৰী মানে কিউ কিউ বাই এল স্কুৱাৰ ত' এইটো হ'ব তোমাৰ এফ থ্ৰী যেতিয়া তুমি এফ ওৱান এফ টু পালা এফ থ্ৰী পালা ত' গোটেইকেইটা চোৱাচোন একেই হয়নে নহয় ত' তুমি কি পালা এফ ওৱান ইজ ইকুৱেল টু ডিচ মাছ এফ টু ইজ ইউকুৱেল টু ডিচ মাছ এফ থ্ৰী ইজ ইকুৱেলটো ডিচ মাছ চ' গোটেইকেইটা একেই পালা তো ঠিক তেনেকৈ আমি কি লিখিব পাৰিম এফ ওৱান ইজ ইকুৱেল টু এফ টু ইজ ইকুৱেল টু এফ থ্ৰী লিখিব পাৰিম ইজ ইউকুৱেল ধৰা এফ লিখি দিছোঁ একো প্ৰব্লেম নাই এতিয়া এই ফ'ৰ্চকেইটাক মই আকৌ ড্ৰ কৰিম কেনেকৈ চোৱা অকল ফ'ৰ্চকেইটা ড্ৰ কৰে এইটো আছিলে তোমাৰ কি ফ'ৰ্চ এইটো হ'ব তোমাৰ এফ ওৱান অ'কে ত' এইটো আছিলে তোমাৰ এফ টু আৰু এইটো আছিলে তোমাৰ এফ থ্ৰী মোৰ আগতে অকণমান ডেকা হৈছে চিধাকৈ কিবা এতিয়া এফ ওৱান এফ টু এফ থ্ৰী পালে অকল ফ'ৰ্চকেইটা কিছুমান ত' তোমাক কি লাগে এতিয়া ৰিজাল্ট এণ্ট ফ'ৰ্চ লাগে বিকজ তোমাক এই ইয়াতে যে চাৰ্জটো আছিলে কেপিটেল কিউ কেপিটেল কিউটোত ট'টেল ফ'ৰ্চ কিমান লাগিছে তুমি গম পালা কেপিটেল কিউত এইটো ফ'ৰ্চ লাগিছে এইটো ফ'ৰ্চ লাগিছে এইটো ফ'ৰ্চ লাগিছে চ' ট'টেল কি হ'ব গোটেইকেইটাক কি যোগ কৰিব লাগিব ভেক্টৰ চাম এতিয়া আমি চাম ভেক্টৰ চাম কেনেকৈ কৰে ঠিক আছে ত' আমাক ট'টেল ফ'ৰ্চ লাগে ক'ত ট'টেল ফ'ৰ্চ বা নেট ফ'ৰ্চ নেট ফ'ৰ্চ অন কেপিটেল কিউ লাগে এইটোৱেই ল'বা দিছিলে কুৱেশ্যনত ত' এইটো কি হ'ব আমি কি কৰিম ভেক্টৰ চাম কৰিম অ'কে ভেক্টৰ চাম কৰিবৰ কাৰণে চোৱা কি কৰিম এফ ইজ ইকুৱেল টু এফ ওৱান ভেক্টৰ প্লাছ এফ টু ভেক্টৰ প্লাছ এফ থ্ৰী ভেক্টৰ ওলাই যাব ট'টেল ত' এইকেইটা ভেক্টৰ চাম কৰাটো ইমানো ইজি নহয় বাট ফৰ্মুলাটো জানিলে ইজি হৈ যায় চোৱা মই ইজিলি কৰাই দি আছোঁ ত' মই প্ৰথম কি কৰিম এফ টু আৰু এফ থ্ৰীক যোগ কৰিম কেনেকৈ ভেক্টৰিয়েল চাম কৰিম অ'কে তো চোৱা ইয়াতে এফ এফ টু আৰু এফ থ্ৰী কি হৈ আছে আমি কি জানো ইহঁতৰ মাজৰ এংগলটো কিমান হয় ওৱান টুৱেণ্টি ডিগ্ৰী কেনেকৈ বিকজ এটা ৰাউণ্ডত কিমান ডিগ্ৰী এংগল থাকে এটা ৰাউণ্ডত তোমাৰ ইয়াৰ পৰালৈকে থ্ৰী ছিক্সটি ডিগ্ৰী এংগল থাকে অ'কে ত' এই ৰাউণ্ডটোক এই ৰাউণ্ডটোক তিনিটা সমান ভাগত ভাগ কৰিছে তেনেহ'লে এটা ভাগত কিমান পৰিব তিনিটা সমান ভাগ চোৱা এটা ভাগ তাৰপিছত দুটা ভাগ তিনিটা ভাগ তিনিটা সমান ভাগত ভাগ কৰিছে তো এটা ভাগত কিমান পৰিব ডিভাইডেড বাই থ্ৰী ইজ ইকুৱেল টু ওৱান টুৱেণ্টি ডিগ্ৰী ত' তুমি এইটো এংগল কিমান পাবা ওৱান টুৱেন টুৱেণ্টি ডিগ্ৰী পাবা গুড ত' ইয়াতে আমি কি লগাম ফৰ্মুলাটো লগাম এতিয়া চব ফৰ্মুলাটো লগোৱাৰ আগতে মই দেখাই দিছোঁ কেনেকুৱা হয় ফৰ্মুলাটো ধৰা হ'ল তোমাৰ হাতত দুটা ভেক্টৰ আছে এটা এ ভেক্টৰ আৰু এটা বি ভেক্টৰ ভেক্টৰটো যেনেকৈ থাকক তোমাৰ ইচ্ছা ত' এইটো বি ভেক্টৰ ত' ইহঁতৰ যোনটো ৰিজাল্টেণ্ট ভেক্টৰ হ'ব কেনেকৈ পাবা ভেক্টৰিয়েল চাম কৰিবা কেনেকৈ কৰিবা ফেক্টৰিয়েল চাম তুমি পেৰেলেগ্ৰাম ল লগাবা চোৱা এনেকৈ এটা পেৰেলেলোগ্ৰাম বনাই ল'বা অ'কে ত' এইডাল হ'ব তোমাৰ ৰিজাল্টেণ্ট ভেক্টৰ কাৰ এ আৰু বি ৰ চ' এ আৰু বি যোগ কৰিলে তুমি কি পাবা ৰিজাল্টেণ্ট ভেক্টৰডাল পাবা এইডালৰ নাম দিছে যেনিবা আৰ এতিয়া চোৱা ইহ এ আৰু বিৰ মাজৰ এটা এংগল থাকিব কিমান ধৰি লৈছোঁ থিটা এংগল ত' এতিয়া আৰ মানে কিমান হ'ব আৰ মানে হ'ব তোমাৰ এৰ মেগনিটিউড ল'বা এৰ মেগনিটিউড স্কুৱাৰ কৰিবা প্লাছ বিৰ মেগনিটিউড ল'বা বিৰ মেগনিটিউড স্কুৱাৰ কৰিবা প্লাছ টু ইন টু এৰ মেগনিটিউড বিৰ মেগনিটিউড তাৰপিছত কছ থিতা অ'কে ত' দেখা পাইছে চাগে এতিয়া ত' এতিয়া কি পাবা তুমি কছ থিতা পাবা এইটো হ'ব তোমাৰ ফৰ্মুলা যদি এ আৰু বি ভেক্টৰৰ ৰিজাল্টেণ্ট লাগে ঠিক আছে অ'কে ঠিক তেনেকৈ আমাৰ হাতত দুটা ভেক্টৰ আছে এতিয়া সেই ভেক্টৰ দুটা হ'ল এফ টু আৰু এফ থ্ৰী ভেক্টৰ চ' দুয়োটাৰ মাজত আমাক ৰিজাল্টেণ্ট লাগে চ' ৰিজাল্টেণ্টডাল কোনপিনে হ'ব সেইটো চোৱা ত' ৰিজাল্টেণ্টডাল বনাবৰ কাৰণে আমাক এটা পেৰেলোগ্ৰাম লাগিব তো আমি এই দুডাল ভেক্টৰ লগ লগাই এডাল এটা পেৰেলোগ্ৰাম বনাই ল'ম তো এইডাল হ'ব তোমাৰ ৰিজাল্টেণ্ট ভেক্টৰ এইডালৰ নাম দি দিয়া যেনিবা আৰ বুলি দি দিছা অ'কে ত' এইটো হ'ব তোমাৰ ৰিজাল্টেণ্ট ভেক্টৰ এফ টু আৰু এফ থ্ৰীৰ মাজৰ ভেক্টৰিয়েল চামটো অ'কে ত' এতিয়া ইয়াতে যোনটো আৰ হ'ব আৰটো কিমান হ'ব সেইটো চাই ল'ম আৰ ইজ ইকুৱেল টু তুমি পাবা এফ টুৰ মেগনিটিউড চ' মই মডুলাৰ্চ নিলিখো ডাইৰেক্টলি এফ টু বুলিয়েই লিখি দিছোঁ অ'কে চ' আৰ ইজ ইকুৱেল টু এফ টুৰ মেগনিটিউড স্কুৱাৰ কৰিবা প্লাছ এফ থ্ৰীৰ মেগনেটিউড স্কুৱাৰ প্লাছ টু ইনটু এফ টু এফ থ্ৰী কচ থিটা তো এইটো ৰুট লগাই দিবা তো ঠিক এইটো ফৰ্মুলাই মই ইয়াত এপ্লাই কৰি দিছোঁ এতিয়া চোৱা এফ টু এফ থ্ৰী কিমান হয় ভেলুটো এফ টু এফ টুৰ ভেলু হৈছে তোমাৰ অলপ আগত পাইছিলোঁ গোটেইকেইটা ভেলু একেই আছিলে এফ টু এফ থ্ৰী চ' এইটো হ'ল আমাৰ ইকুৱেশ্যন এফ ওৱান এফ টু এফ থ্ৰী গোটেইকেইটা একেই আছিলে ত' এইটোক মই এফ বুলিও লিখিব পাৰোঁ এফটোক মই এফ বুলি লিখিলোঁ প্লাছ এইটোকো এফ বুলি লিখিব পাৰোঁ প্লাছ এইটোকো মই এফ বুলি লিখিম এইটোকো এফ বুলি লিখিম আৰু এইটো হ'ব তোমাৰ কছ ওৱান টুৱেণ্টি ডিগ্ৰী বিকজ এফ টু আৰু এফ থ্ৰীৰ মাজেৰে অংকেলটো ওৱান টুৱেণ্টি ডিগ্ৰী এতিয়া আমাক লাগে কচ ওৱান টুৱেণ্টিৰ ভেলু কেনেকৈ লিম চোৱা কচ ওৱান টুৱেণ্টিৰ ভেলু কছ ওৱান টুৱেণ্টি মানে হৈছে তোমাৰ চাইন ছৰি কচ নাইণ্টি প্লাছ থাৰ্টি ডিগ্ৰী অ'কে ত' কছ নাইণ্টি প্লাছ থাৰ্টি ডিগ্ৰী হৈছে মাইনাছ চাইন থাৰ্টি ডিগ্ৰী অ'কে চ' মাইনাছ থাৰ্টিন থাৰ্টি ডিগ্ৰী পালা ত' চাইন থাৰ্টি মানে হৈছে হাফ আগত এটা মাইনাছ হেল চ' কছ ওৱান টুৱেণ্টি মানে কিমান পাবা কছ ওৱান টুৱেণ্টি মানে পাবা তুমি মাইনাছ হাফ অ'কে চ' কছ ওৱান টুৱেণ্টিৰ জেগাত কি বঢ়াবা মাইনাছ হাফ ত' এতিয়া চোৱা এফ স্কুৱাৰ এফ স্কুৱাৰ এইটো হ'ব টু এফ স্কুৱাৰ প্লাছ এইটো হ'ব টু এফ স্কুৱাৰ আৰু কছ ওৱান টুৱেণ্টি মানে মাইনাছ হাফ ত' টু টো কাটি গ'ল কি বাচি থাকিব টু এফ স্কুৱাৰ প্লাছ এইটো টুটো কাটি যাব এটা মাইনাছটো আগত আহি যাব এইটো এফ স্কোৱাৰ থাকিব তো আনচাৰ হ'ব তোমাৰ এফ স্কুৱাৰ ইজিকুৱেল টু এফ তো তুমি আৰ মানেও কি পালা এফ পালা ত' আচলতে আৰ মানে এফ পোৱা মানে কি এই যোনডাল ৰিজাল্টেণ্ট এই ৰিজাল্টেণ্টডাল কি হয় এফ হ'ব অ'কে এইডালক এফ বুলি ক'বা এতিয়া চ এই দুডাল মিলি পিনে এইডাল লিখিলা অ'কে ত' এইটো হ'ল কিউ এইটো কিউ মই ইয়াতে লিখিছোঁ অ'কে ত' এইডাল তলপিনি আছিলে এইডাল কিমান হয় তোমাৰ এফ ওৱান ভেক্টৰ আৰু ওপৰত এই দুডাল মিলি কি হৈ গ'ল এডাল হৈ গ'ল তো এইডাল কিমান হ'ব এফ হ'ব অ'কে এফ এতিয়া চোৱা এফ বা এফ ওৱান বা এফ টু চবটো একেই হয় ত' এফ ওৱান মানেওটো এফেই হয় অ'কে ত' এতিয়া কি গম পালোঁ যে এই দুটা ভেক্টৰ অপজিট চাইডত আছে অপজিট ডিৰেকশ্যনত আছে আৰু দুইটা কি হয় ইকুৱেল হয় ত' ইটো আৰু ইটো যদি যোগ কৰা তেনেহ'লে এই দুটা যোগ ফল কিমান দিব তোমাক জিৰ' অ'কে চ' আমি কি গম পালোঁ যে ট'টেল চাৰ্জ অন কিউ ইজ ইকুৱেল টু জিৰ' ঠিক আছে চ' এই দুটা ভেক্টৰ জিৰো কিয় দিলে ইকুৱেল এণ্ড অপ'জিট ভেক্টৰ থাকিলে আমি সদায় জিৰ' পাওঁ ইকুৱেল বুলি কেনেকৈ গম পালা এ টু এফ এ টু এফ ঠিক আছে অ'কে চ' আমি আনচাৰটো কি পাম যে ট'টেল চাৰ্জ অ'ৰ নেট চৰি ট'টেল ফ'ৰ্চ অ'ৰ নেট ফৰ্চ অন কেপিটেল কিউ ইজ জিৰ' অ'কে চ' ছেটআপটো যদি মই আকৌ এবাৰ দেখাই দিওঁ তোমাক এইটো এই কেপিটেল কিউ চাৰ্জটোত কিউ ওৱানৰ কাৰণে কিউ টুৰ কাৰণে কিউ থ্ৰীৰ কাৰণে ইণ্ডিভিজুৱেলি বেলেগ বেলেগকৈ ফ'ৰ্চ লাগিব কিন্তু ট'টেল ফ'ৰ্চ যদি এইটো কিউ কেপিটেল কিউ চাৰ্জটোত চোৱা সেইটো কিমান হ'ব জিৰ' ঠিক আছে ত' আমি নেক্সট ক্লাছত পঢ়িম ইলেক্ট্ৰিক ফিল্ড Electric field. Okay, thank you.